নতুনক ফিচিডিচি কাৰ্যালয় শুভাৰম্ভ। আজি খৈৰাবাৰী ফিচিডিচি কাৰ্যালয় এটি শুভাৰম্ভ কৰা হয়। বহুদিন ধৰি খৈৰাবাৰী ৰাজ্যৰ অসুবিধা হৈ থকাৰ কথা গম পাই বিটিচি পৰিষদৰ জনপ্ৰিয় সদস্য ভৱেন্দ্ৰ চন্দ্ৰ বৰুৱাই আজি কাৰ্যালয়টি শুভাৰম্ভ কৰে। শনিবাৰৰ পৰা ৰাইজক সহায় হোৱাকৈ কাম কাজসমূহ চলাব পাৰিব। খৈৰাবাৰী ৰাজ্যৰ এটি সমস্যা দূৰ হ'ল আজিৰ পৰা, এইদৰে মন্তব্য কৰে জনপ্ৰিয় বিটিচি পৰিষদৰ সমষ্টিৰ অন্যতম জনপ্ৰিয় সদস্য ভৱেন্দ্ৰ চন্দ্ৰ বৰুৱাই। নৰ্থ ইষ্ট লাইভ টুডে খৈৰাবাৰী। আজি ফিচিডিচি কাৰ্যালয়তে মানে উদ্বোধন করা হল।